নমস্কাৰ বন্ধুসকল তোমালোক সকলোকে আৰমলৈ স্বাগতম আজি আমি অসম বঞ্জীৰ পাঁচ নম্বৰ পাৰ্টটো পঢ়িম আমি এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ আৰু চাৰি নম্বৰ পাৰ্টত এইবিলাক বংশ আৰু ৰাজ্য়ৰ বিষয়ে পঢ়িলো হয়নে তোমালোকে যিসকলে চোৱা নাই এই পাৰ্টকেইটা এবাৰ ভালদৰে চাই ল'বা আজি আমি আহোম ৰাজ্যৰ বিষয়ে পঢ়িম আমাৰ অসমখনৰ সেইফালে আছিলে আহোম ৰাজ্যখন আহোম ৰাজ্য চাওলুং চুকাফাই আমাৰ অসমত আহোম ৰাজ্যখন প্ৰতিষ্ঠা কৰিছিল এই চাওলুং চুকাফা মুং মাও সাম্ৰাজ্যৰ এজন ৰাজকোঁৱৰ আছিল আৰু এই মুং মাও সাম্ৰাজ্যৰ পৰা আহি আমাৰ অসমত প্ৰৱেশ কৰি অসমত আহোম ৰাজ্যখন প্ৰতিষ্ঠা কৰিছিল চুকাফাই চীন দেশ আৰু বৰ্ম দেশ বৰ্ম দেশ মানে হৈছে বৰ্তমান ম্যানমাৰ দেশখন হা এই দেশ দুখনৰ মাজতে মুংমাও নামৰ এখন সাম্ৰাজ্য আছিল এই সাম্ৰাজ্যখনৰ ৰাজকোঁৱৰ আছিল চুকাফা বাৰশ পোন্ধৰ চনত ভাত্তিক কন্দলৰ বাবে এই মুং মাও সাম্ৰাজ্যত ভাত্তিক কণ্ডল বা ককাইফাৰ মাজত কাজিয়া সৃষ্টি হৈছিল সেয়েহে চুকাফাই কি কৰিলে মুংমা সাম্ৰাজ্যখন ত্যাগ কৰি বৰ্ম বা ম্যানমাৰ দেশখন পাৰ হৈ নগালেণ্ড ৰাজ্যত প্ৰৱেশ কৰে এইফালে নগা ৰাজ্যখনত চুকাফাই প্ৰৱেশ কৰে তাৰপাছত নগা ৰাজ্যত প্ৰৱেশ কৰাৰ পাছত নগাসকলক পৰাস্ত কৰি চুকাফাই পাটকাই পৰ্বত পাৰ হৈ দুই ডিচেম্বৰ বাৰশ আঠাইশ চনত অসমৰ দিশৌ আৰু দিচাক নৈৰ কাষত উপস্থিত হয়হি চুকাফা যেতিয়া আমাৰ অসমত প্ৰৱেশ কৰিছিলে সেই সময়ত এই দিশৌ আৰু দিচাক নৈৰ কাষত মৰাণ আৰু বৰাহী জনজাতিৰ অধীনত আছিলে এই মৰাণ আৰু বৰাহী জনজাতিসকলক চুকাফাই পৰাস্ত কৰি আমাৰ অসমত আহোম ৰাজ্যখন প্ৰতিষ্ঠা কৰিছিল এই ডেটটো মত হবা এই যে চুকাফা দুই ডিচেম্বৰত আমাৰ অসমত প্ৰৱেশ কৰিছিলে এই দুই ডিচেম্বৰ দিনাখনেই আমাৰ অসমত প্ৰতি বছৰে চুকাফা দিৱস বা অসম দিৱস হিচাপে পালন কৰা হয় বুজি পাইছা এই ডেটটো মঠ হ'বা বিসৌ নদী আৰু লিচাং নদী এই নদী দুখন মত থ'বা আৰু পাটকাই পৰ্বত হয়নে পাটকাই পৰ্বত পাৰ হৈ আহি চুকাফাই আমাৰ অসমত প্ৰৱেশ কৰিছিল চুকাফা যেতিয়া আমাৰ অসমলৈ আহিছিল সেই অসমলৈ আহোতে চুকাফাৰ লগত মুঠ ন হাজাৰ সৈন্য আমাৰ অসমলৈ আহিছিলে আৰু লগতে দুজন মন্ত্ৰী আছিল এজন হ'ল বুঢ়াগোহাঁই আৰু আনজন হৈছে বৰগোহাঁই এই নামকেইটা মৰ্ থবা হা বাৰশ তেপন্ন চনত প্ৰথম চৰাই দিওক জুকাফাই ৰাজধানী প্ৰতিষ্ঠা কৰিছিল জুকাফা যেতিয়া আমাৰ অসমলৈ আহিছিলে এই অসমলৈ আহোতে আমাৰ অসমত প্ৰথম হোমসকলে সোণদেউ দেৱতাক পূজা কৰিছিল আমি চালে দেখিম যে চুকাফা এজন চতুৰ সাহসী আৰু সুদক্ষ যোদ্ধা আছিল আহোমৰ প্ৰথমজন ৰজা চুকাফাই বাৰশ আঠাইশ চনৰ পৰা বাৰশ আঠষষ্ঠি চনলৈকে ৰাজত্ব কৰিছিল চুকাফা দিনৰ পৰাই আমাৰ অসমত বুৰঞ্জী লেখাৰ কাম আৰম্ভ হৈছিল আমি ইয়াৰ আগত কছাৰী ৰাজ্যৰ বিষয়ে পঢ়িছিলোঁ হয়নে কছাৰীসকলৰ কোনো লিখিত বুৰঞ্জী পোৱা নাযায় আহোম বুৰঞ্জীৰ পৰাই কছাৰী ৰাজ্যৰ বিষয়ে আমি গম পাওঁ ত' চুকাফা যেতিয়া প্ৰথম আমাৰ অসমত আহি আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল সেই সময় সেই সময়ৰ পৰাই আমাৰ অসমত বুৰঞ্জী লেখাৰ কাম আৰম্ভ হৈছিল ত' এক নম্বৰ হৈছে চুকাফা আহোমৰ প্ৰথমজন ৰজা বাৰশ আঠাইছৰ পৰা বাৰশ আঠষষ্ঠি চনলৈকে আজত্ব কৰিছিল এই দুই নম্বৰৰ নামটো মদ থবা কেতিয়াবা চুকাফা য'ত চুকাফাৰ পাছত কোন ৰজা হৈছিল সেইবিলাক সুধি দিয়ে হা দুই নম্বৰ হৈছে জুতেওফা বাৰশ আঠষষ্ঠাক বাৰশ একাশীলৈকে তিনি নম্বৰত হৈছে চুবিন ফা চাৰি নম্বৰত হ'ল ত্য চু মাংফা এই চাৰিটা নাম চিৰিয়েলি মদ হবা দেই পৰীক্ষাত কেতিয়াবা সুধিব তাৰ পাছতে হ'ল চু খাং ফা হৈছে চু টু ফা এই ৰজাজনক চুতীয়া ৰাজ্যৰ চুতীয়াসকলে চক্ৰান্ত কৰি হত্যা কৰিছিল আমি ইয়াৰ আগত চুতীয়া ৰাজ্যৰ বিষয়ে পঢ়িছিলোঁ হয়নে চুতীয়া আৰু আহোমৰ মাজত যুদ্ধ হৈছিল আৰু এই চুতীয়াসকলেই চু টু ফাক চক্ৰান্ত কৰি হত্যা কৰিছিল আৰু এইজন ৰজাৰ মৃত্যু হোৱাৰ পাছত আহোম ৰাজ্যত মন্ত্ৰীসকলৰ শাসন হৈছিল তেৰশ ছয়সত্তৰ পৰা তেৰশ আশী চনলৈকে তাৰপাছতে সাত নম্বৰ ৰজা হয় ত্যাগ শান্তি হা ত্যাগ শান্তি এই মৃত্যুৰ পাছত আকৌ পুনৰবাৰ মন্ত্ৰীসকলৰ শাসন হৈছিল তেৰশ ঊনানব্বৈৰ পৰা তেৰশ সাতানব্বৈ চনলৈকে তাৰপাছতে আঠ নম্বৰ ৰজা হয় চুডাংফা বা বামুণী কোঁৱৰ এই বামুণী কোঁৱৰে তেৰশ সাতানব্বৈৰ পৰা চৈধ্যশ সাত চনলৈকে আজত্ব কৰিছিল আমি এতিয়া বামুণী কোঁৱৰ বিষয়ে পঢ়িব লাগিব চুডাংফাক কিয় বামুণী কোঁৱৰ বুলি কোৱা হয় কাৰণ চুদাংফাই সৰুতে এজন বামুণৰ ঘৰত ডাঙৰ দীঘল হৈছিল সেইবাবে এওঁ বামুণী কোঁৱৰ বুলি কোৱা হয় এই বামুণী কোঁৱৰে ৰাজধানী চৰাইদেউৰ পৰা হা আঁতৰাই কি কৰিলে শিৱসাগৰ জিলাৰ স্বৰগোৱাত ৰাজধানী প্ৰতিষ্ঠা কৰিছিল চোৱা চুকাফাই ৰাজধানী পাতিছিল অসমৰ চৰাইদেউত হয়নে আৰু ইয়াৰ পৰা আঁতৰাই কি কৰিলে বামুণী কোঁৱৰে শিৱসাগৰ জিলাৰ স্বৰগোৱাত ৰাজধানী পাতিছিল এই বামুণী কোঁৱৰেই প্ৰথম সমগ্ৰ আহোম ৰাজ্যত হিন্দু ধৰ্ম প্ৰৱৰ্তন কৰিছিল হা মানে বামুণী কোঁৱৰৰ দিনতেই আমাৰ আহোম ৰাজ্যত হিন্দু ধৰ্ম প্ৰৱৰ্তন হৈছিল আৰু কথা জানিবলগীয়া আছে চুডাংফা বা বামুণী কোঁৱৰে প্ৰথম আহোম প্ৰথা মতে আহোম ৰাজসভাত ৰাজ অভিষেক বা শিঙৰি ঘৰত উঠা প্ৰথা প্ৰচলন কৰিছিল ত বামুণী কোঁৱৰ হল শিঙুৰীৰ ঘৰত উঠি ৰাজপথ আৰোহণ কৰা প্ৰথমজন আহোম ৰজা মত থাকিবনে বামুণী কোঁৱৰৰ পাছতে বা চুডাংফাৰ পাছতে ৰজা হয় চুজাংফা দহ নম্বৰত হৈছে চু ফাকফা হয়নে এঘাৰ নম্বৰত চু চনফা এই নামবিলাক পঢ়িবা এবাৰ হা বাৰ নম্বৰত চু হেনফা তেৰ নম্বৰত হৈছে চুপিংফা চৈধ্য নম্বৰত হ'ল চহুং মহোম বা দিহিঙীয়া ৰজা আমি এই দিহিঙীয়া ৰজাৰ বিষয়ে পঢ়িব লাগিব দিহিঙীয়া ৰজাই চৈধ্যশ সাতানব্বৈ চনৰ পৰা পোন্ধৰশ ঊনচল্লিশ চনলৈকে ৰাজত্ব কৰিছিলে এইখিনিতে আমি এটা ৰিভিজন কৰি লওঁ হয়নে নহ'লে পঢ়ি যাম পাহৰি গৈ থাকিম হয় নে নহয় ত' আহোমসকলৰ প্ৰথমজন ৰজা আছিল চুকাফা দুই ডিচেম্বৰ বাৰশ আঠাইশ চনত আটকাই পৰ্বত পাৰ হৈ আমাৰ অসমৰ বিষৌ আৰু দিচাং নদীৰ কাষত উপস্থিত হৈছিল চুকাফাই প্ৰথম বাৰশ তেপন্ন চনত চৰাইদেউত ৰাজধানী স্থাপন কৰিছিলে চুকাফাৰ চুকাফাৰ দিনত দুজন মন্ত্ৰী আছিল এজন হল বুঢ়াগোহাঁই আৰু আনজন হৈছে বৰগোহাঁই দুই ডিচেম্বৰ দিনাখন আমাৰ অসমত চুকাফা দিৱস বা অসম দিৱস হিচাপে পালন কৰা হয় চুডাংফা বা বামুণী কোঁৱৰ এই বামুণী কোঁৱৰে শিৱসাগৰ জিলাৰ চৰগোৱাত ৰাজধানী প্ৰতিষ্ঠা কৰিছিল আৰু এই বামুণী কোঁৱৰী ৰাজ অভিষেক এইটো চৰে কৰি ল'বা হা ৰাজ অভিষেক বা শিঙৰীৰ ঘৰত উঠা প্ৰথা প্ৰচলন কৰিছিল এতিয়া ছ চৈধ্য নম্বৰত চুহুং বহুং বা দিহিঙীয়া ৰজা এই দিহিঙা ৰজাই দিহিং নদীৰ বকতাত ৰাজধানী প্ৰতিষ্ঠা কৰিছিল এই দিহিঙা ৰজাই হিন্দু ধৰ্মৰ মতে প্ৰথম স্বৰ্গদেউ বা স্বৰ্গনাৰায়ণ উপাধিটো লৈছিল আৰু আমাৰ অসমৰ নেপলিয়ন বুলি কোৱা হয় দিহিঙা ৰজাক আমি পাছলৈ পাম নেপোলিয়ন কোন আছিল হা মত থবা যে দিহিঙীয়া ৰজাক অসমৰ নেপলিয়ন বুলি কোৱা হয় দিহিঙীয়া ৰজাই আমাৰ অসমত শক যুগ প্ৰৱৰ্তন কৰিছিল আমি ভাৰতবৰঞ্জীৰ বিষয়ে পঢ়িলে শক যুগৰ বিষয়ে পঢ়িম শ্ৰী শ্ৰী স্বৰ্গ নাৰায়ণ জন্ম কথা এই কিতাপখন দিহিঙা ৰজাৰ বুৰঞ্জী হয় আৰু এই শ্ৰী শ্ৰী স্বৰ্গ নাৰায়ণ জন্ম কথা এই পুথিখনে হৈছে আমাৰ অসমৰ প্ৰথমখন অসমীয়াত লেখা বুৰঞ্জী পুথিম দিহিঙীয়া ৰজাৰ দিনতে শ্ৰীমন্ত শংকৰদেৱে আমাৰ অসমত নৱ বৈষ্ণৱ ধৰ্ম প্ৰৱৰ্তন কৰিছিল এতিয়া আমি দিহিঙীয়া ৰজাৰ যুদ্ধবিলাকৰ বিষয়ে পঢ়িম চোৱা আমাৰ অসমখনৰ ইফালে আছিলে আহোম ৰাজ্য়খন হয়নে এই ওপৰলৈ এনেকৈ আছিলে চুতীয়া ৰাজ্যখন এইফালে আছিলে কছাৰী ৰাজ্যখন আৰু এইফালে আছিলে কোচ ৰাজ্যখন হয়নে আৰু মাজতে ইয়াতে পিঠুৰ ৰজাই কামৰূপত ৰাজত্ব কৰি আছিল ওঠৰশ তেইশ চনত আহোম আৰু চুতীয়াসকলৰ মাজত যুদ্ধ হৈছিল মই চুতীয়া ৰাজ্যৰ বিষয়ে তোমালোকক পঢ়াইছিলো হয়নে তোমালোকে যিসকলে চোৱা নাই এবাৰ চাই ল'বা হা ত' আহোমৰ ৰজা আছিল দিহিঙা ৰজা আৰু চুতীয়াসকলৰ ৰজা আছিল নীতিপাল সেই নীতিপালক দিহিঙা ৰজাই হত্যা কৰিছিলে ত এইখন যুদ্ধত আহোমসকলৰ জয়লাভ হৈছিল পোন্ধৰশ তেইশ চনত চুহুংমুহুং বা দিহিঙা ৰজাই চুতীয়া ৰাজ্য আক্ৰমণ কৰি নীতিপালক হত্যা কৰাৰ পাছত চুতীয়া ৰাজ্যখন আহোম ৰাজ্যৰ অধীন কৰি লয় তাৰ পাছতে দিহিঙা ৰাজাই কি কৰিলে চুতীয়া ৰাজ্যখন চোৱা চিতা কৰিবৰ বাবে শাসনৰ দায়িত্ব দিয়ে হ্ৰাচেংমুং বৰগোহাঁই যাক আমি শদিয়া শোৱাৰ শদিয়া শোৱা গোসাঁই বুলি কওঁ এই ফ্ৰাচাংমুং বৰগোহাঁইক কিয় শদিয়া খোৱা গোহাঁই বুলি কোৱা হয় বুজি পাইছেনে চোৱা চুতীয়াসকলৰ ৰাজধানী আছিল তিনিচুকীয়া জিলাৰ শদিয়া নামৰ ঠাইখন হয়নে আৰু এই ঠাইখনকেই ৰিহিঙা ৰজাই ফ্ৰাচাংমুং বৰগোহাঁইক চোৱা চিতা কৰিবৰ বাবে দায়িত্ব দিছিল সেয়েহে এই ফ্ৰাচাংমুং বৰগোহাঁইক শদিয়া খোৱা গোসাঁই বুলি কোৱা হয় আমি চুতীয়া ৰাজ্যৰ বিষয়ে আগতে পঢ়িছো হয়নে যুটীয়া ৰজা নীতিপাৰ মৃত্যু হোৱাত পত্নী সতী সাধিনীয়ে আত্মহত্যা কৰে আৰু প্ৰতি বছৰে আমাৰ ৰাজ্যত একৈশ এপ্ৰিল দিনাখন সতি সাধিনী দিৱস হিচাপে পালন কৰা হয় ইয়াৰ পাছতে পোন্ধৰশ সাতাইশ চনত হোম আৰু মুছলমানসকলৰ মাজত যুদ্ধ হৈছিল পোন্ধৰশ সাতাইশ চনত বংগদেশৰ নবাব মই তোমালোকক ইয়াৰ আগৰটো ক্লাছত বংগদেশখন কুমফুলে আছিলে দেখাইছিলো হয়নে ত' পোন্ধৰশ সাতাইশ চনত বংগদেশৰ নবাব মচল খাৰ সেনাপতি ৰূবক খানে আমাৰ অসমখন আক্ৰমণ কৰে সেই মৰ্মে গুৱাহাটী কলিয়াবৰত পোন্ধৰশ সাতাইশ চনত আহোম আৰু মুছলমানৰ মাজত যুদ্ধ হৈছিল আহোমসকলৰ সেনাপতি আছিল ফ্ৰাছেংমুং বৰগোহাঁই যাক আমি কোৱা হওঁ যাক আমি কওঁ শদিয়া খোৱা গোঁসাই বুলি আৰু মুছলমানসকলৰ সেনাপতি আছিল তুৰ্বক খান এই তুৰ্বক খানে ফ্ৰাচেংমুং বৰগোহাঁইক হত্যা কৰিছিল হা তাৰ পাছত পুনৰবাৰ পোন্ধৰশ বত্ৰিছ চনত আহোম আৰু মুছলমানৰ মাজত যুদ্ধ হৈছিল এইবাৰ আহোমসকলৰ সেনাপতি আছিল মোলা গাফুৰ যিগৰাকী হৈছে ফাচেংমুং বৰগোহাঁইৰ পত্নী ফাচেংমুং বৰগোহাঁইৰ মৃত্যু হোৱাৰ পাছত পত্নী মোনা গাভৰুৱে মোগলৰ লগত যুদ্ধ কৰিছিলে পোন্ধৰশ বত্ৰিশ চনত আৰু এই মোনা গাভৰুকো ৰূপক খানে হত্যা কৰিছিল তাৰ পাছত দিহিঙীয়া ৰাজে কি কৰিলে কনচেং বৰপাত্ৰ গোসাঁইক আহোমসকলৰ সেনাপতি পাতে এই কনচেং বৰপাত্ৰ গোসাঁই ৰূবক খানক হত্যা কৰিছিলে হম আৰু এইখন যুদ্ধত আমাৰ আহোমসকলৰ জয়লাভ হয় আৰু মুছলমান সৈন্যৰ পৰাজয় হয়নে কনচেং বৰপাত্ৰ গোহাঁই কৰাৰ পাছত খেদি কৰ্তুৱা নদী পাৰ কৰি নদীখন বুজি পাইছেনে কত আছে বৰ্তমান পশ্চিম বংগৰ যিখন তিষ্টা নদী সেই তিষ্ঠা নদীখনকে আগৰ দিনত কৰটোৱা নদী বুলি কোৱা হৈছিল আৰু এই কঞ্চেং বৰপাত্ৰ গোহাঁই মুছলমান সৈন্যসকলক কৰ্তুৱা নদীলৈকে খেদি পাৰ কৰি থৈ আহে চুহুংহুং বা দিহিঙা ৰজাই বৰপাত্ৰ গোহাই নামেৰে এটা পদবী সৃষ্টি কৰিছিলে আৰু প্ৰথমজন বৰপাত্ৰ গোসাঁই হল পঞ্চেং বৰপাত্ৰ গোহাঁই এইখিনিতে মদ থবা দেই চুকাফাৰ দিনত দুজন মন্ত্ৰী আছিল এজন হৈছে বুঢ়াগোহাঁই আৰু আনজন হৈছে বৰগোহাঁই হয়নে আৰু দিহিঙীয়া ৰজা বা চুহুংমুহুঙৰ দিনত মন্ত্ৰী আছিলে বৰপাত্ৰ গোহাই দিহিঙীয়া ৰজাৰ দিনত এইটো এটা পদবী হয় হা মন্ত্ৰী নহয় আহ পদবীটো হৈছে বৰপাত্ৰ গোহাঁই এতিয়া চোৱা আহ এই দিহিঙীয়া ৰজা ৰজা হৈ থাকোতেই পোন্ধৰশ ছয়ত্ৰিশ চনত আহোম আৰু কছাৰীসকলৰ মাজত যুদ্ধ হৈছিলে আমাৰ অসমখনৰ এইফালে আছিলে কছাৰী ৰাজ্যখন হয়নে পোন্ধৰশ ছয়ত্ৰিশ চনত দিহিঙা ৰজাই কছাৰী ৰাজ্যৰ ৰাজধানী ডিমাপুৰ আক্ৰমণ কৰি ধ্বংস কৰিছিল আমি কছাৰী ৰাজ্যখনৰ বিষয়ে পঢ়িছিলো হয়নে কছাৰী ৰাজ্যখন কছাৰী ৰাজ্যৰ ৰাজধানী ডিমাপুৰ ধ্বংস কৰাৰ পাছত দিহিঙা ৰজাই ফনশিৰি নদীলৈকে নিজৰ ৰাজ্যখন বিস্তাৰ কৰিছিলে তাৰপিছত দিহিঙা ৰজাই কছাৰীসকলক চোৱা চিতা কৰিবৰ বাবে মৰঙি হোৱা গোসাঁই ধনশীৰ নদীৰ পাৰত শাসন কৰিব দিয়ে এই নাম দিলে মত থবা দেই পৰীক্ষা কেতিয়াবা আহিব পোন্ধৰশ ঊনচল্লিশ চনত দিহিঙা ৰজাৰ মৃত্যু হয় চুহুংমুহুং বা দিহিঙা ৰজাই চৈধ্যশ সাতানব্বৈ চনৰ পৰা পোন্ধৰশ ঊনচল্লিছ চনলৈকে ৰাজত্ব কৰিছিলে হয়নে আৰু পোন্ধৰশ ঊনচল্লিছ চনত বিহিঙা ৰজাৰ মৃত্যু হয় তাৰ পাছতে পোন্ধৰ নম্বৰ ৰজা হয় চুকলেং মুং বা গড়গয়া ৰজা পোন্ধৰশ ঊনচল্লিশ চনৰ পৰা পোন্ধৰশ বাৱন চনলৈকে ৰাজত্ব কৰিছিলে আমি এইজন ৰজাৰ বিষয়ে পঢ়াৰ আগতে আমি কোচ ৰাজ্যৰ বিষয়ে পঢ়িব লাগিব হা ইয়াৰ পাছতো ক্লাছত আমি কোচ ৰাজ্যৰ বিষয়ে পঢ়িম